এয়া দেখিছে আপোনালোকে মাছ পুৰি থকা আছে, মাছ মাছ পুৰা আছে, সাগৰ মাছ পুৰা আছে, সাগৰ মাছ সাগৰত ধৰি আনিছে, বহি বাই সাগৰত বহি বাই ধৰা আছে, মাছটো এতিয়া পুৰি থকা আছে, বৰ্তমান বাকী ৰেডি হৈ আছে, মালটো আনি থৈছোঁ, আনি থোৱা আছে, তাৰপৰা মানে এইটো খাম আৰু মানে অলপ পাছতে খোৱা দেখাম আপোনালোকক, তাৰপা আছে আৰু হেৰি আছে লগত দামোদৰ দাস আছে আপোনাৰ মাছটো শইকীয়া দি আছে, তাৰ এইফালে হেৰি সহকাৰী আছে কৰোণা বৌদলৈ, তাৰপৰা সেইফালে আহি আছে আকৌ হেৰি গেষ্ট্ৰিক আহি আছে বৰ্তমান গেষ্ট্ৰিকে লগাইছিলে, আমাৰ গেষ্ট্ৰিক আছে লগতে গেষ্ট্ৰিক বৌদলৈ, তাৰপৰা দামোদৰ দাস সেইফালে আছে, মাছটো এতিয়া হেৰি মাছটো হ'লগৈ নি মাছটো নাই হোৱা নাই হোৱা ন অকণমান লাগিব অলপ লাগিব আপোনালোকে অকণমান ধৈৰ্য ধৰক মালটো আন আমি খোৱা দেখাম অলপ মালটো লৈ আন মাল 4-5টামান আনিছে ফুল খোৱাটো লাষ্টত দেখাম বুলি খোৱাটো বাৰু লাষ্টত দেখাম নহয় আপোনালোকৰ মুখ লাগিব যে